আহিছো শ্রেণীগুটি নিবলে মাহেকিয়া শ্রেণীগুটি নিবলে আহিছো কলে জানেনে শ্রেণীগুটি বরখন চাপি লৈ আজি ব্লগটো এনেকৈ আৰম্ভ কৰি দিছোঁ অৱশ্যে ব্লগ কৰিবৰ কাৰণে চাপি লৈ লৈ এনেকৈ ৰাস্তা তুলোৱা নাই আহিছোঁ শ্ৰেণীগুটি নিবলৈ মাহেকীয়া শ্ৰেণীগুটি নিবলৈ আহিছোঁ ক'লে জানেনে শ্ৰেণীগুটি হস্পিটেললৈ গতিকে এতিয়া গৈ থাকোঁ আৰু ইমান বহুত দবাবিটা বৰষুণ কিন্তু এতিয়া অকণমান কিনকিনিয়ান টাইপ কৰি দিছে সেইকাৰণে মানে লৈ লৈছোঁ আৰু ছাতি লৈ লৈ এনেকুৱাত অকণমান অসুবিধা যে সেইকাৰণে আজি মই বহুত দিনৰ পিছত এনেকুৱা ছাইড বেগটো লৈ লৈছোঁ তাতে বেগটো ভৰ্তি কিহে হ'ব জানিছে নে শ্ৰেণীগুটিৰে ব'লক তেতিয়াহ'লে গৈ থাকোঁ এয়া আমাৰ বৰষুণৰ বতৰত টাউনশ্বিপৰ পৰিৱেশ বৰষুণত সকলোতে একেই পৰিৱেশ অৱশ্যে ক'ৰবাত বোকা এতিয়া এইখিনিত পকাৰ কাৰণে ইমান এটা গণ্ডগোল নাই কিন্তু য'ত পকা নহয় ৰাস্তা কেঁচা ৰাস্তা বা গাঁৱত বহুত জেগাত এতিয়াও কেঁচা ৰাস্তাই তাত পেনেক পানাক বোকা পানী বহুত জেগাতো বানপানী কাৰোবাৰ কাৰোবাৰ বহুতৰ ঘৰে বাৰী খেতি পথাৰ এতিয়া খেতি কৰা সময় এই মানে বহুত দিগদাৰ আৰু সেই প্ৰকৃতিয়ে দিছে উপায়ো নাই ৰ'দ বৰষুণ সেইবোৰ হৈয়ে থাকিব তাৰ মাজত আমি এনেকৈ চলি যাব লাগিব হস্পিটেলৰ পৰা আহি হাত ভৰি ধুই মেলি লৈ নিজৰ প্ৰয়োজনীয় কামকেইটা কৰি চিধাই মই অকণমান চব্জি পাচলিকেইটাকে কাটি অকণমান সহায় কৰি দিলোঁ কাৰণ মই আজি দিনত সেইফালে ওলাই যোৱাৰ কাৰণে ভাত পানী বনোৱা নহ'ল মানে পাকঘৰত সোমোৱা নহ'ল আৰু এনেকৈয়ে মিলিজুলি আমি কামবোৰ কৰি থাকিব লাগিব আৰু ভাত পানী বনাই পাকঘৰত সোমাই মই ভালেই পাওঁ আজি যিহেতু দেৰি হ'ল সেই গতিকে ভাত পানী খাই আজৰি হওঁ মানে এইফালে বাহিৰত দেখিছিলোঁ অকণমান বতৰটো অকণমান ফৰকাল কৰা দেখি মই একেবাৰে জ্বলি জ্বলি আহি ব্লিচিং পাউডাৰ দিয়াতহে লাগিছোঁ মানে ইমানেই বৰষুণ গোটেই চাৰিওফালে হেলুৱৈ অৱস্থা কাহিল ভৰি দিবলৈও ভয় লগা অৱস্থা এটা হৈ গৈছিল গতিকে অকণমান হেলু জ্বলি জ্বলি মই ব্লিচিং পাউডাৰ দি দিলোঁ কিন্তু বতৰটোৱে আধা ঘণ্টামানহে অকণমান ধুনীয়াকৈ বতৰ ফৰকাল মুখখন দেখালে তাৰপিছত আকৌ বৰষুণ দি দিলে তথাপিও অকণমান চাফা হ'ল গতিকে মনটো ভাল লাগিছে আৰু এনে বহুতখিনি আছিল কিন্তু বতৰৰ বাবে মই আকৌ উটুৱাই লৈ যাব মিছা হ'ব গোটেইখন ব্লিচিং পাউডাৰ উটি যাব সেই গতিকে নিদিলোঁ আৰু কাপোৰবোৰ এনেকৈয়ে শুকুৱাবলগীয়া হৈছে আজি মানে গোটেই দিনটো মোৰ পাকঘৰত নোসোমোৱাৰ দৰে সোমাইছোঁ কিন্তু মানে ৰন্ধা বঢ়া একো নাই
বনাই দিছে খাইছোঁ। আৰু সেই গতিকে এই ৰেচিপিটো মই সম্পূৰ্ণকৈ দেখুওৱা নাই, কাৰণ মই যিহেতু বনোৱা নাই। আৰু তাইও পটাপট পটাপট জলদি জলদি গৈ পেলাই বনাই দিলে। আৰু এই যিখিনি ঘুগনিখিনি ৰাতিপুৱাই বনাই থোৱা আছিলে ব্ৰেকফাষ্টৰ কাৰণে, আৰু ৰাতিপুৱা ঘুগনি বনালে এনেকৈ অকণমান যদি থাকি যায় তেতিয়া আবেলি সময়ত সদায় আমাৰ প্ৰায় এনেকৈ বনাই খোৱা হয় আৰু খাবলৈ মজা লাগে। আজি দিনত 10:30 বজাত বৰষুণত তিতি তিতি ছাতি লৈ চেনিগুটি আনিবলৈ যাওঁতেই ব্লগটো আৰম্ভ কৰিছিলোঁ হঠাতে। মোৰ ব্লগবোৰ তেনেকুৱাই হয়, হঠাতেই হৈ যায়, মনলৈ আহে, বনাব মন যায়, বনা আৰম্ভ কৰি দিওঁ, তেনেকৈ তেনেকৈ হৈ যায়। ক'ৰবালৈ যদি ওলাই মেলি যাওঁ বিশেষ তেতিয়া বেলেগ কথা, সেইটোতো হৈয়ে থাকে, মাইণ্ডত থাকে। ক'ৰবালৈ গৈছোঁ যেতিয়াৰ পৰা ইউটিউব কৰিবলৈ লৈছোঁ, ব্লগ এটাতো আহিয়ে যায়, মানে অভ্যাসেই হৈ যায়। যিসকলে ইউটিউব কৰি আছে তেওঁলোকে গম পাব কথাটো। গতিকে সেয়াই আৰু, এতিয়াও সময় হৈ গ'ল 9:30। তাৰপিছতে DID চালোঁ, সেইটো চাই মোৰ বিৰাট ভাল পাওঁ, বিৰাট ভাল লাগে, পচন্দৰ। আৰু মোৰ টিভিত ইমান CLTL চোৱাৰ চখ নাই, তথাপি মাজে মাজে চাওঁ, মানে মাজে মাজে অলপ অলপ চাওঁ, কিন্তু একেবাৰে নাচাওঁ বুলি নকওঁ। আৰু যিকোনো কমেডি টাইপৰবোৰ চাই মোৰ ভাল লাগে, যেনেকৈ ধৰক অসমীয়াৰ ভিতৰত বেহৰবাৰী চাওঁ, আগতে বৰলাগাই চাইছিলোঁ, সেইখন শেষ হ'লে হ'ল আৰু হওঁতে অকণ অকণ বেয়া লাগিছে বাৰু। আৰু এতিয়া তাকে তাৰপাছত আছিলে তাৰক মেহতা, যেতিয়াই তেতিয়াই লগাই থৈ দিওঁ, আমাৰ ঘৰত যেতিয়াই তেতিয়াই অন হৈ থাকে, সেইটো সেইখন চিৰিয়েল হৈছে তাৰক মেহতা, যেতিয়াই তেতিয়াই হৈ থাকে। আৰু সৰু ল'ৰাটো যেতিয়া ঘৰত থাকে, সি থাকিলে ভাবি জি ঘৰ পে হে, সেইখন মই ইমান নাচাওঁ, সি লগাই থৈ দিয়া হে হাঁহি হাঁহ হৈ থাকে, মোৰ ইমানটা সেইখন কমেডি হয় যদিও ইমান ভাল নালাগে। গতিকে সেয়াই আৰু, নিজৰ ইতিহাসবোৰ লেকচাৰবোৰ দি আছোঁ। আৰু এতিয়া মই কেইটামান অৰ্গেনাইজাৰ মানে দেখাম বুলি ভাবিছোঁ। আচলতে গোটেইকেইটা অৰ্গেনাইজাৰকেইটা কিন্তু মই বনোৱা নহয়, সঁচা এটা কৈ দিছোঁ, এনেই ভিডিঅ'টোত আপোনালোকক ৰখাই নথওঁ যে মই বনোৱা বুলি, মই বনোৱা নহয়। এটা তাৰ ভিতৰত মই বনোৱা আছে, ময়ো কেইটামান মাজে মাজে নবনোৱা নহয়, আৰু সেইখিনি তেতিয়া সেইবোৰ আগৰ কথা, তেতিয়া ভিডিঅ' কৰা নাই। আৰু মই বনোৱা বৰ্তমান এটা আছে, এতিয়াও বহুত বছৰ হ'ল, 4-5 বছৰমান হ'ল, এতিয়াও একদম ধুনীয়া হৈ আছে, সেইটো বাৰু দেখাম। কিন্তু তাৰ আগতে অৰ্গেনাইজাৰ মানে ধৰক শাৰী ব্লাউজ এইবোৰ থবলৈ যে যিবোৰ অৰ্গেনাইজ আমি অনলাইনত আমি অৰ্ডাৰ কৰোঁ, সেইবোৰতো সকলোৱে জানে, কিন্তু মই আজি দেখাব বিচাৰিছোঁ কিয়, চাৰ্ট ইমান ধুনীয়াকৈ চিজিল হৈ থাকে আমাৰ ল'ৰাকেইটাৰ মানে চাৰ্ট টাৰ্টবোৰ। আপোনালোকে ডিচিপ্লিন ৱাৰ্ডকটো কৰি থোৱাৰ পিছতো খুব বেছি দুদিন যায়, এটা টানিলে এটা পৰি যায়। তাৰপিছত এবাৰ দেখি পালোঁ অনলাইনতে এনেকৈ চাৰ্চ কৰি থাকোঁতে, তাৰপিছত মই বোলো আনি চাওঁচোন কেইটামান, আনি চাই পেলাই প্ৰায় এতিয়া 15 দিনমান হৈ গ'ল, খুব ধুনীয়া মই পাইছোঁ বস্তুটো। সেইকাৰণে মই ভাবিলোঁ আজি এই বস্তুটো আপোনালোকক দেখাওঁ। আৰু এইটো কোনো হল ভিডিঅ' নহয়, মই আগতে কৈ দিছোঁ, এইটো কোনো হল ভিডিঅ' নহয়, গতিকে মই ভাল লগাৰ কাৰণেহে মই আপোনালোকক দেখাব এতিয়া মন গ'ল, গতিকে বলক চাই লওঁ। এয়া বাহিৰৰ পৰা এনেকৈ দেখাও যায় আৰু মেটেৰিয়েলটো খুব ভাল। আৰু মই এইটো আপোনালোকক খুলি পেলাই দেখাই দিছোঁ, ৰ'ব বস্তুটো। মই বনোৱা বুলি যে কৈছিলোঁ, এইটো 3-4 বছৰ হৈ গ'ল বুলি যে কৈছিলোঁ, সেইটো হৈছে এইটো। আৰু এইটো কাগজৰ বক্স হয়, কিবা বস্তু আনোতে পোৱা। তাৰপিছত এইখন পুৰণা এখন পৰ্দা, পৰ্দা দি পেলাই কভাৰ কৰি দিছোঁ। আৰু ভিতৰটো বৰ বেছিকৈ দেখাই নাথাকোঁ, কাৰণ ইয়াত ল'ৰাৰ আণ্ডাৰগাৰ্মেণ্টছ বস্তুখিনি আছে, সকলোখিনি ৰুমালৰ পৰা আদি কৰি চব সৰু সৰু বস্তুখিনি থৈছোঁ হঠাতে পোৱাকৈ। হৈছে মোৰ আৰু এইটো হৈছে ব্লাউজৰ অৰ্গেনাইজাৰ, এইবোৰ দেখিছেই আপোনালোকে, গতিকে মই উলিয়াই মেলি নেদেখাওঁ। আৰু এইখিনি মোৰ হয়, এইটো মই পাইছিলোঁ বাৰ্থডেত এইবাৰ, খুব ধুনীয়া হয়, মানে বহুত পকেট আছে আৰু বহুত বস্তু একেবাৰতে থ'ব পৰা যায় এইটো। তেতিয়াহ'লে আজি মোৰ হঠাতে বনোৱা এই ভ্লগটো ইমানতে শেষ কৰিছোঁ। কিমানখিনি কি কি দেখাব পাৰিলোঁ নোৱাৰিলোঁ নাজানো, ভাল লাগিলে লাইক কৰিব আৰু কমেণ্ট কৰিব কিবা জানিব বিচাৰিলে, আৰু বিশেষকৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ। পুনৰ লগ পোৱাৰ আশাৰে, টাটা, বাই বাই।